নৱবৰ্ষৰ এই পবিত্ৰ ক্ষণত আমি উঠি অহা যুৱ প্ৰজন্মসকলক, শিক্ষিত নিবনুৱাসকলক কেনেকৈ নিজৰ ভৰিত নিজে থিয় দি আনক আশা নকৰাকৈ অধিক টকা উপাৰ্জন কৰিব পাৰি তাৰে এক দৃষ্টান্ত দিবৰ বাবে উপস্থিত হৈছোঁ আমাৰ ঐতিহাসিক পাথৰুঘাটৰ ওচৰৰ নিকটৱৰ্তী গাঁও শান্তিপুখুৰীত। আমি এই খেতিৰ জৰিয়তে আমাৰ উঠি অহা প্ৰজন্মক এজন ভাল টকাৰ গৰাকীলৈ ৰূপান্তৰ কৰিব পাৰোঁ তাৰে এক প্ৰচেষ্টা হাতত লৈ আমি আগবাঢ়িছোঁ। এই অমিতা খেতি, ইয়াক কেনেকৈ লালন পালন কৰা হয়, ইয়াক কেনেকৈ ভৰণ পোষণ দিয়া হয়, ইয়াৰ পৰা কিমান টকা বছৰত উপাৰ্জন কৰিব পাৰি তাৰে এক দৃষ্টান্ত আমি দাঙি ধৰিবলৈ উপস্থিত হৈছোঁ শান্তিপুখুৰী গাঁৱত। আমাৰ লগত উপস্থিত আছে মাননীয় মুক্তাৰ হুছেইন ডাঙৰীয়া, এজন শিক্ষিত ব্যক্তি। এখেতক আমি কেইটামান প্ৰশ্ন সুধিব বিচাৰিছোঁ। তেখেতে নিজকে কেনেকৈ স্বাৱলম্বিতাৰ পথত আগবঢ়াই নিবলৈ সক্ষম হৈছে। আমি পোনপ্ৰথমে সুধিব বিচাৰিছোঁ, হুছেইন ডাঙৰীয়া, আপুনি এই খেতিৰ জৰিয়তে এটি পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। আমি পুৰস্কাৰটোৰ বিষয়ে প্ৰথমতে জানিব বিচাৰিছোঁ। আমি কৃষি কৰ্মৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰাৰ লগতে ওচৰ পাজৰৰ শিক্ষিত যুৱ বন্ধুসকলক এটি পথ দেখুওৱাৰ উদ্দেশ্য আগত লৈ যি আমি কৃষি কৰ্ম আৰম্ভ কৰিছোঁ। এই কৃষি কৰ্মৰ কাৰণে আমাক কৃষি বিভাগৰ পৰা, অসম চৰকাৰৰ কৃষি বিভাগৰ পৰা আমাক স্বীকৃতি ইতিমধ্যে প্ৰদান কৰা আমি দেখা পাইছোঁ বা আমি লাভ কৰিছোঁ। এটি আমি যোৱা মাহত হৈছিলে 3দিনীয়াকৈ এগ্ৰিহৰ্টি শ্ব' এটা খানাপাৰাত অনুষ্ঠিত হৈছিলে। তাতে আমি অংশগ্ৰহণ কৰিছিলোঁ। তাতে অংশগ্ৰহণ কৰি আমাৰ বাগানৰ অমিতা লৈ গৈ আমি তাতে প্ৰদৰ্শনী লৈ গৈছিলোঁ, কম্পিটিশ্যনত ভাগ লৈছিলোঁ। যাওঁতে আমাৰ তাতে বিভিন্ন আমাৰ নৰ্থ ইষ্টৰ সকলো ৰাজ্যৰ পৰা আহিছিল বা বিভিন্ন জিলাৰ পৰা আহিছিল। তাৰ ভিতৰত আমি শ্ৰেষ্ঠ অমিতা কৃষক হিচাপে বা আমাৰ উৎপাদনটো, আমাৰ অমিতাখিনি শ্ৰেষ্ঠ হিচাপে বিবেচিত হৈছে আৰু যাৰ কাৰণে আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা পুৰস্কৃত হৈছোঁ। তাৰ আগতেও আমাক বিভাগীয়ভাৱে আমাক বিভিন্ন আমাক সঁহাৰি জনাইছে আৰু স্বীকৃতি প্ৰদান কৰিছে। আচ্ছা, আপুনি এই খেতিডৰা লগতে কিমান মাটিৰ প্ৰয়োজন হৈছে? আমাৰ ইয়াতে অমিতা খেতিত এতিয়ালৈকে 3 বিঘা মাটিত আছে আৰু নতুনকৈ আমি 1.5 বিঘা মাটিত লগাইছোঁ। এতিয়া মুঠ 4.5 বিঘা মাটিত অমিতা খেতি আছে। কিমানবাৰ চাহ কৰিলে এই খেতি এজন ধুনীয়া খেতিলৈ পৰিৱৰ্তন কৰিব পাৰি? চাহটো মেইন কথা হ'ল কি মাটিখিনিৰ গুণাগুণৰ ওপৰত ডিপেণ্ড কৰে। যদি আমাৰ এতিয়া এইবিলাক মাটি বালিচহীয়া মাটি, গতিকে আমি 4-5 বাৰ চাহ কৰাৰ পিছতো ভাল হৈছে। তথাপিতো আমি 8 বাৰমান চাহ কৰি আমি খেতিডৰা লগাইছোঁ আৰু খেতি বনাইছোঁ। এনেকৈ ধুনীয়াকৈ খেতি বনাই খেতিডৰা কৰিছোঁ। ইয়াতে আপুনি যিটো জাত লগাইছে, এই জাতটো ক'ৰবাৰ পৰা মগাই আনিছে নে আপুনি ইয়াতে উৎপন্ন কৰিছে? আমি নিজে এইটো বিভিন্ন মানুহক সোধা পোছা কৰাৰ অন্তত আমি গম পাইছোঁ যে আমাৰ পৰিৱেশৰ কাৰণে ৰেড লেডি যিটো ভেৰাইটি আছে অমিতাৰ, সেই ভেৰাইটিটো উৎকৃষ্ট মানৰ। সেইকাৰণে আমি গুৱাহাটীৰ পৰা আনিছোঁ। এইবিলাক আৰু বিভিন্ন মানুহৰ লগত সোধা পোছা কৰি জইন কৰি গুৱাহাটীৰ পৰা আমি ৰেড লেডি জাতৰ এই অমিতাটো আমি নিজে পুলি বনাই আমি ৰোপণ কৰিছোঁ। এই খেতি কৰোঁতে আপুনি সাৰ প্ৰয়োগ কৰিছেনে? সাৰ প্ৰয়োগ কৰিছোঁ। কি সাৰ প্ৰয়োগ কৰিছে আপুনি? কম পৰিমাণে সাৰ প্ৰয়োগ কৰিছোঁ। মেইনলি ইয়াতে গোবৰ সাৰ আছে বেছিকৈ। আমাৰ যিহেতু মাটিখিনি চন পৰা মাটি আছিলে, বহুত সাৰৰ প্ৰয়োজন নাই। আমি গোবৰ সাৰ ইউজ কৰিছোঁ আৰু সামান্যভাৱে DAP সাৰ ইউজ কৰিছোঁ। কিন্তু মাটিত আমি বৰণ, পটাছিয়াম এনেকৈ কিবাকিবি আমি দিছোঁ বাৰু। এইখিনি সাৰ বহুত কম পৰিমাণে দিছোঁ। যদি আমি বেছিকৈ সাৰ, এনেই অমিতাত একচুৱেলি বেছিকৈ সাৰ থাকিব লাগে বা সাৰুৱা মাটি হ'ব লাগে। যিহেতু এডাল গছে 50-60 কিলোলৈকে বা 1 কুইণ্টেললৈকে উৎপাদন কৰে। এডাল সৰু গছে 1 কুইণ্টেল উৎপাদন কৰিবলৈ তাক খাদ্যৰ কিমান প্ৰয়োজন হ'ব সেই কথাটো সকলোৱে জানে। গতিকে তাক খাদ্য দিয়াৰ কাৰণে দৰকাৰ। সেই হিচাপে সাৰ আমাৰ কম হৈছে, সেইকাৰণে আমাৰ অলপ চেহেৰাটো বেয়া হৈছে। তেনেকৈ আমি সাৰ প্ৰয়োগ কৰিছোঁ। কিমান দূৰত্বৰ মাজে মাজে আপুনি এই গছপুলিসমূহ ৰোপণ কৰিছে? আমাৰ গছপুলি ৰোপণ 7 ফুট এনেকৈ গছৰ পৰা ভেটিটো 7 ফুট ডিফাৰেঞ্চ আছে, 7 বৰ্গ ফুটত আছে। এই বিক্ৰী আপুনি যে অমিতাবিলাক উৎপাদন কৰে, এই অমিতাবিলাক আপুনি ক'ত বিক্ৰী কৰে?
এইবিলাক গুৱাহাটী গুচি যায়। আমাৰ অঞ্চলত বেপাৰী আছে, সেই বেপাৰীবিলাক আহি নিজে লৈ যায়, কাটি বিক্ৰী কৰে। আপোনাৰ এই বাগানখন এই ৰূপ পাবলৈ কিমান সময়ৰ প্ৰয়োজন হৈছে? এতিয়া চাওক, আমি পুলি প্ৰস্তুত কৰিছিলোঁ আমি যোৱা 2021 চনৰ নৱেম্বৰ মাহ, আৰু 2022 চনৰ 1 ফেব্ৰুৱাৰীত আমি ৰোপণ কৰিছিলোঁ। এতিয়া 1 বছৰ হ'ল, কিন্তু দুখৰ বিষয় তাৰ মাজতে বানপানীয়ে আমাক মানে অন্যায় কৰিছিলে। বানপানীয়ে 3 দিন বানপানীৰ তলত বাগানখন আছিলে, কিন্তু আমাৰ এটা জোনালী আছে, মই আছোঁ, আমি দুয়োজনে কৰিছোঁ এইখিনি খেতি। এতিয়া আমি বহুত কষ্টৰ ফলত বাগানখন বচাব পাৰিছোঁ। আমাৰ অঞ্চলত ক'তো অমিতাৰ গছ ৰোৱা নাই, একদম মানে চব মৰি গৈছে বানপানীত, কিন্তু সৌভাগ্যক্ৰমে আমাৰ গছখিনি ৰ'ল। যেতিয়া বানপানী আহিছিল তেতিয়া তাৰমানে ফল লাগিয়ে আছিল। এতিয়া ফলখিনি লাগি থাকোঁতে বানপানী আহিল, গতিকে সেইবিলাক ফল আকৌ পচি খৰি গুচি গ'ল। তাৰপিছতহে আকৌ নতুনকৈ ফল ধৰি এনেকুৱা হৈছে। গতিকে 1 বছৰ হ'ল এতিয়া, 1 বছৰ হোৱা 1 ফেব্ৰুৱাৰী 1 তাৰিখে 1 বছৰ হ'ব মাটিত ৰোৱাৰ বুলি। এডাল গছে কিমান পৰিমাণৰ উৎপন্ন কৰে আপুনি জানে? এডাল গছে আমি গম পাইছোঁ, এতিয়া যিহেতু কৰিছোঁ 50-60 কিলো। আমাৰ এই চেহেৰাত 50-60 কিলো হৈছে, কিন্তু ইয়াতকৈ বেছিকৈ দিয়ে। আপুনি কিমান গছ ইয়াতে লগাইছে? 600 জোপা লগাইছোঁ। 600 জোপা। আৰু নতুনকৈ আমি এতিয়া 350 জোপা লগাইছোঁ। আপুনি যে ভেটিবিলাকত পলিথিন ব্যৱহাৰ কৰিছে, ইয়াৰ কাৰণ কি? পলিথিন ব্যৱহাৰ কৰা এইটো মাল্চ ফিল্ম বুলি কয়। এইটো এটা খেতি কৰাৰ এটা উন্নত পদ্ধতি। আজিকালি সকলো খেতিতে এইটো ব্যৱহাৰ কৰা হয়। এই বস্তুটো ব্যৱহাৰ কৰিলে আজি সেইটোৰে ফলাফল আমি পাইছোঁ যে বানপানীটো যে আমাৰ অমিতাখিনি নমৰিল, এই পলিথিন পেপাৰ ব্যৱহাৰ কৰাৰ কাৰণে। ওপৰৰ পৰা পানী পৰি মাটিখিনি বেছি জিকাল কৰি দিয়াৰ পিছত যদি তলৰ পৰা পানী উঠে, শীতবিলাক পচি যায়, মৰি যায়। কিন্তু আমি পলিথিন পাৰাৰ কাৰণে ওপৰৰ পৰা পানী নপৰাৰ কাৰণে গাছডালত মানে আমি যিটো সাধাৰণতে কওঁ জেকা লগা বুলি কওঁ, সেইটো নহ'ল। তেতিয়া আমাৰ গছবিলাক অলপ ষ্ট্ৰং হৈ থাকে। তাৰোপৰি আৰু এটা কথা, যদি পলিথিনটো পাৰি দিয়া যায় তেতিয়া মাটিখিনি মানে বহি নাযায়। তাৰোপৰি বনবিধ নহয়, বনবিধ নহ'লে পোক পৰুৱা নহয়, পোক পৰুৱা নহ'লে বেমাৰ নহয়। এইবিলাক বিভিন্ন কাৰকৰ পৰা ৰক্ষা কৰিবৰ কাৰণে পলিথিন ব্যৱহাৰ। ইয়াৰ বাহিৰেও আপুনি কিবা ঔষধ ইয়াত ব্যৱহাৰ কৰিছে নেকি? হয়, ইয়াতে অমিতাৰ গছত এটা বেমাৰ আছে, ভাইৰাছৰ বেমাৰ এটা আছে, সেইটোৰ পৰা ৰক্ষা কৰিব পৰা নাযায় একচুৱেলি। সেইটো হ'লে গছবিলাক উঘালি পেলাব লগা হয়। এতিয়া তথাপিতো আমি সামান্যভাৱে আমাক ধৰক মানে কৃষি বিজ্ঞান কেন্দ্ৰৰ পৰা আমাক হেৰি দিছিলে, নিমৰ এটা পোক পৰুৱাৰ ঔষধ দিছে, যিটো অৰ্গেনিক হয়, সেইটো ব্যৱহাৰ কৰিছিলোঁ। হ'লেও বহুত সুফল পোৱা নাই, কিন্তু সেইটোৱে ব্যৱহাৰ কৰিছিলোঁ। আপোনাৰ এই অমিতাৰ পৰা আপুনি বছৰি কিমান টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে? আমি অমিতাৰ পৰা এতিয়ালৈকে আমি মোটামুটি 3 লাখমান টকাৰ অমিতা বিক্ৰী কৰিলোঁ, আৰু ইয়াতে গছত এতিয়া 3-4 লাখমান টকাৰ অমিতা আছে। গতিকে এইখিনি মাটিত আমি তেনেকৈ উৎপাদন কৰিব পাৰিছোঁ। আপুনি উঠি অহা যুৱ যুৱতীসকলক, শিক্ষিত যুৱক যুৱতীসকলক কিবা আহ্বান জনাব বিচাৰে নেকি? সেইটো আছে। যিহেতু আমি কৃষি কৰ্ম কৰোঁতে সেইটো উদ্দেশ্য এটা আমাৰ আছে যে আমি কৃষিটো মানুহৰ এটা জীৱিকা হিচাপে পৰিণত কৰাৰ প্ৰয়োজন আছে। যিহেতু সকলো মানুহেই কৃষক বুলি কয়, কিন্তু আচলতে আকৌ যেতিয়া কিবা এপ্লাই কৰিব লাগে তেতিয়া নিবনুৱা বুলি কয়। গতিকে আচলতে মানুহ কৃষক যদিও কৃষিজীৱী নহয়। গতিকে আমি কৃষিজীৱী হোৱাৰ কাৰণে কৃষি কৰ্মৰ দ্বাৰা যাতে জীৱিকা উপাৰ্জন কৰিব পাৰি, তেনেকৈ মনোনিৱেশ কৰক, য'ৰ পৰা পইচা ইনকাম কৰিব পাৰি। আমি যদি ভালকৈ বিজ্ঞানসন্মতভাৱে খেতিৰ দ্বাৰা কৰোঁ, তেতিয়াহ'লে আমি ইনকাম কৰিব পাৰোঁ। সেইকাৰণে যুৱ বন্ধুসকলক, শিক্ষিত ল'ৰাবিলাক আমি এইটো ক্ষেত্ৰত আগবাঢ়ি অহাৰ কাৰণে আহ্বান জনাওঁ। আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি? আমাৰ ভৱিষ্যত পৰিকল্পনা ইতিমধ্যে আমি এটা FPC গঠন কৰিছোঁ। সেইটো গভৰ্ণমেণ্টে সহায় কৰিছে, আৰু আমি কৃষি কৰ্মত জড়িত হোৱাৰ লগে লগে আমাৰ জিলা কৃষি বিষয়া বা আমাৰ এডিউ প্ৰণৱ ভৰালী আছে, আৰু গ্ৰাম সেৱক আছে, বা হৰ্টিকালচাৰ SG পণ্ডিত ছাৰ আছে, এনেকুৱা বিভিন্ন ধৰণৰ বিভাগীয় বিষয়াসকলে আমাক সহায় সহযোগ কৰিছে, আৰু তেওঁলোকে আমাক উৎসাহিত কৰিছে, যাৰ ফলত আমি এতিয়া FPCটো গঠন কৰি আমাৰ অঞ্চলৰ কৃষকসকলক, ক্ষুদ্ৰ কৃষকসকলে একগোট কৰি লৈ আমি আগবাঢ়ি যাতে আমাৰ এই অঞ্চলত এটা কৃষি বিপ্লৱ আনিব পাৰোঁ, তাৰ কাৰণে পৰিকল্পনা কৰিছোঁ। আমি মাননীয় মুক্তাৰ হুছেইন ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাই এটা উৎকৃষ্ট নিদৰ্শন। গাঁৱৰ মানুহ কম মাটিত অধিক পৰিমাণৰ উপাৰ্জন কৰি নিজকে স্বাৱলম্বী পথত তেওঁ অগ্ৰসৰ হ'বলৈ আজি সক্ষম হৈছে। আমি মুক্তাৰ হুছেইনৰ আদৰ্শ ল'বৰ বাবে, তেওঁৰ যি সেউজ বিপ্লৱ, এই সেউজ বিপ্লৱৰ সকলোকে অংশীদাৰ হ'বৰ বাবে আহ্বান জনাই আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।